Welcome to Jekemix YouTube channel. Aru apnalokor Jekemix YouTube channel jogere aji apnalokor bishek ekhon thai loi gui asu aru ei kon thai apnalokor duniyake dekhai asu goteke apnaloke sai thakibo mor video tu hekhor dekhe bolok eta video tu ami aram log koru amar logi ke dite ইয়া হল রাতির দৃশ্য আর এগারোটা বাজেছে এইটু তলত মোর গাড়িখন পার্কিং করেছো এতিয়া ইমান মাছ জাতি রাস্তাত কোনো নাই দুই এটামান গাড়ি চলি আছে মাত্র মই এগারোটামান বজাত রাতি লজর প্রায় ক্যামেরা করছো ইয়া চাই লোক রাতি একদম নিঃশব্দ নিরব হ্যালো দোস্ত ইয়া হল কুচ বেহার মদনপুরৰ কৃষ্ণ মন্দিৰ আৰু আপোনালোকক দেখুৱাই আছোঁ ইয়া কোচবিহাৰৰ মদনপুৰৰ কৃষ্ণ মন্দিৰ আপোনালোকে চাই থাকক ইয়াই হ'ল কোচবিহাৰৰ মদনপুৰ আৰু মদনপুৰৰ মন্দিৰটো আপোনালোকক দেখুৱাই আছোঁ এই মন্দিৰত বিশেষকৈ কৃষ্ণকেই পূজা কৰা হয় গতিকে আমিও ইয়াত কৃষ্ণকেই সেৱা লৈছোঁ এয়া হ'ল মদনপুৰ কোচবিহাৰ মেইন টাউনৰ কাষতে এই মদনপুৰ মন্দিৰখন আছে গতিকে আপোনালোকে আহিলে ইয়াত মদনপুৰ মন্দিৰত এটা সেৱা ল'বলৈ পাৰিব এয়া হ'ল মদনপুৰৰ মন্দিৰ ইয়া হ'ল মদনপুৰৰ মন্দিৰ আৰু আপোনালোকক দেখুৱাই আছোঁ মই কোচবিহাৰৰ মদনপুৰৰ মন্দিৰ আমি ৰাতিত উঠা ফটোৰ বাবে হয়তো ভিডিঅ'টো অলপ বেয়া হ'ব পাৰে তথাপি আপোনালোকক শ্বেয়াৰ কৰিছোঁ ইয়াত কোচবিহাৰ মেইন টাউনৰ কাষতে মদনপুৰ ইয়াৰ মদনপুৰৰ মন্দিৰৰ দৃশ্য আপোনালোকক দেখুৱাই আছোঁ এইটো হ'ল মদনপুৰ ইয়াই হ'ল মদনপুৰৰ মন্দিৰ আৰু বিশেষকৈ এই মদনপুৰ মন্দিৰত কৃষ্ণকে পূজা কৰা হয় আমিও সেৱা কৰিছোঁ দৰ্শন লৈছোঁ এয়া হ'ল মদনপুৰ